হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আমাৰো বহুতেই ভাল। তে আজি মানে ভিডিঅ'টো একদম এনেকুৱা ধামাকা হ'বলৈ গৈ আছে। তে আজি এতিয়া ৱাইফ ৰুমত নাই, ডিউটিটো তেওঁতো ডিউটি লেট হয় ন, ডিউটিৰ পৰা আহোঁতে। তে ভাবিছোঁ মানে আজি ৱাইফৰ লগত বহুত এটা খাতাৰনাক সাংঘাতিক প্ৰেংক এটা কৰিম। তে আৰু ভিডিঅ'টো মানে সাংঘাতিক হ'বলৈ গৈ আছে ভিডিঅ'টো। তে আপোনালোকে চাই থাকক। আৰু মই মানে এতিয়া কি কৰিম, যে সাপ্তাহিক বজাৰ আছে, তে আৰু বজাৰ অলপ কৰি আনো। কৰি আনি মেলি প্লেনিংটো কেনেকুৱা হ'ব, কি প্লানিং কৰি আছোঁ মই, তে আহি পেলাই আপোনালোকক কৈ আছোঁ আৰু প্লানিংটো মই দেখাই আছোঁ, ঠিক আছে? তে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। ধামাকা মানে বহুতেই ধামাকা হ'ব, প্লেনিং ভিডিঅ' হ'ব বহুত, চাই থাকক, ঠিক আছে? তো ফাইনেলি এতিয়া মই বজাৰ কৰি আহিলোঁ। এইবিলাক আৰু কল চল কিবা কিবি ল'লোঁ। আৰু বস্তু এটা জমনি হ'ল কি, মোক আৰু প্ৰেংক ভিডিঅ'টো কৰিবলৈ কাৰণে এটা বস্তু লাগিব। তে মই আৰু ৱাইন শ্বপৰ পৰা এটা বস্তু লাগিব, ৱাইন শ্বপৰ পৰা। জানিছে ৱাইন শ্বপৰ পৰা কি লাগিব? আজি মানে ধামাকা হ'বলৈ গৈ আছে, ভিডিঅ'টো চাই থাকক। তো এতিয়া আৰু মই ফাইনেলি ৰুম পাই গ'লোহি আৰু আপোনালোকক দেখাইছোঁ নহয়, ৱাইন শ্বপৰ পৰা এটা বস্তু আনিছোঁ, আপোনালোকক দেখাইছোঁ, চাই লওক। এইটো চাওক, একদম ৰিয়েল, সঁচা কথা কৈছোঁ, ৰিয়েল আনিছোঁ, চাওক, দেখিছে নহয় এইটো। ৱাও, তো মই ৰিয়েল লৈ আহিছোঁ কিয় জানানে? এইটো নাভাবিব যে মই খাবলৈ আনিছোঁ বুলি, একদম ভুল নাভাবিব। এইবিলাক মানে খোৱা বেয়া, আপোনালোকেও নাখাব, জাষ্ট মই এটা প্ৰেংকৰ কাৰণে আনিছোঁ আৰু তাৰপিছত মোৰ ওচৰৰ বন্ধু আছে, এনজয় কৰিবলৈ দি দিম, ঠিক আছে? তো মানে প্ৰেংকটো এনেকুৱা হ'ব যেন মই যেন পুৰা একদম লগৰ লগত মানে খাই মেলি আহিছোঁ, পুৰা ফুল্লি, পুৰা ফুল একদম টালি হৈ আহিছোঁ, ডেম ফুল, আৰু ইয়াতে ধুনীয়াকৈ পৰি থাকিম যেন মই একদম পেচাব পেচাব কৰি, বমি চমি কৰি মোৰ অৱস্থা নাই, ঠিক আছে? মাইকী মানুহ আহিয়ে দুৱাৰখন বন্ধ কৰি নথওঁ, দুৱাৰ খুলিয়ে দেখিব যে মোৰ অৱস্থা নাই। আজি নেজানো আৰু, ডেম ফুল, গালিয়েই খুনো নে মাৰে খাওঁ নে ভগৱান, চাই লওঁ আৰু, ঠিক আছে? তো ফাইনেলি গাইজ মানে ফোন কৰি আছে, মোলৈ ফোন কৰি আছে, তেওঁ আহিবলৈ সময় হৈছে, ফোন কৰি আছে, মই ফোন উঠোৱা নাই, কাৰণ ফোন উঠালেতো গম পাবই, তেওঁ ফোন উঠোৱা নাই মই। এতিয়া মই আৰু মানে মোৰ পজিশ্যন ল'ব লাগে, ডেম ফুল নে কি আৰু পজিশ্যনটো ল'ব লাগে। আজি বহুত মানে ধামাকা, মানে ভাল লাগিব আৰু, চাওঁচোন কেনেকুৱা তেওঁৰ এক্সপ্ৰেশ্যন, কেনেকুৱা ৰিয়েকশ্যন, কি গালি দিয়ে আৰু যি দিয়ে দিব আৰু দেই, টেম ফুল চাই থাকক। কিন্তু বহুত ধামাকা হ'বলৈ গৈছে। মই এতিয়া ফোনটো ক'ত ৰাখিম জানে, মই ছেটিং যোনটো চাইছিলোঁ, ফোনটো মানে মই এই ইয়াত তাত লুকুৱাই থ'ব লাগিব, একদম খালি কেমেৰাটো উলিয়াই থ'ম, খালি কেমেৰাটো আৰু একদম মানে কেমেৰাটো উলিয়াই থ'ম। তেওঁতো সুধিব এই ফোন ক'ত, কি ক'ত, কিয় উঠোৱা নাই বুলি, জানিবই আৰু আৰু মানে যদি মাল খাই পেইন হৈ আছে, ফোনৰ কথাটো নুসুধে। মাইকী মানুহ বহুত চিয়ানা হয় দেই, গোন্ধ চাব পাৰে, সেইটো কাৰণে মই অকণমান ছটিয়াই ল'ম বুলিয়ে এই দ্ৰব্যবিধ আনিছোঁ, ডেম ফুল। তে বেছি দেৰি নকৰোঁ, মানে পালেহিয়ে বুলি ক'ব পাৰি, ফোন মাৰি আছে মাৰি আছে, কাৰণ মই ডেইলি যাওঁ আগবঢ়াবলৈ কাৰণে, আজি যোৱা নাই। তে আৰু চাওকচোন, বজাৰ কৰিবলৈ মোক মানে পইচা দিছিলে, পইচা, ঠিক আছে, সেই পইচাখিনি খৰচ কৰিলে বুলি ভাবিব। তে বেছি মই লং নকৰোঁ, আহি আছে, মই পজিশ্যন লৈ লওঁ, ঠিক আছে? আৰু ডেম ফুল, এতিয়া ছেটিংটো কৰি লৈছোঁ, এইখিনিতে ছেটিং কৰিছোঁ আৰু অলপ পানী পেলাই লওঁ, কাৰণ মই মানে মুতিছোঁ বুলি, ডেম ফুল মুতিছোঁ বুলি ভাবিব না, তেওঁ আহি পেলাই চাব, পুৰা পানী পানী হৈ আছে, তেওঁ মুতিছোঁ বুলি অলপ পানী ছটিয়াই লওঁ, ঠিক আছে? তাৰপিছত আৰু ডেম ফুল চাই থাকক আজি। তে আৰু মই এতিয়া পজিশ্যন লৈ লওঁ, আপোনালোকে চাই থাকক, ঠিক আছে? মই দৰ্জাখন একদম খুলি ৰাখিছোঁ, কাৰণ মাৰি ৰাখিলেতো মই উঠিবই লাগিব, ডেম ফুল দে না উঠা, সেইকাৰণে খুলি ৰাখিছোঁ, আপোনালোকে চাই থাকক ভিডিঅ' দি। এই বজাৰ কৰিবলৈ দিছিলে পইচা কেইটা কি কৰিলা?
মায়েকে মানুহ বেছি দম দিলে ভাল নহয় তুমি মত কৰ পালা মই মোটা মানুহ হয় মই ভাত ভাত বনাব লাগে আহিও দিমা মই বনাই খুৱাম ভাত মই দহ মোটা মানুহ হয় মোটা মানুহ মই খাবলৈ শিকিব নালাগে নিজে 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 খাব পাৰি ন শিকিব নাই তাত ক'ত ঘৰলৈ ফোন কৰো ঘৰলৈ মই মতা মানুহ মই ধৰ ঘোষা মাৰিম মই তোক কৈছোঁ তই কি তই তই চাই থাকিবি কিন্তু দেই ভিডিঅ' নকৰিবি বেছি দম নিদিবি তই ঘৰলৈকে ইমান গাড়ী মটৰ যে ৰাস্তাত থাকে যে মানুহ এক্সিডেণ্ট হৈ আছে যে এইবিলাক হেৰি নাই কিয় আনিবলৈ যাব লাগে যে মাইকী মানুহজনী তই মটৰ মানুহক কি কি ফ্ৰী নাম দিছ বেলেগ এজনী বিয়া পাতিম আকৌ দেই একদম নিদিবি মই বেলেগ এজনী বিয়া পাতি দিম আকৌ আজিকালি এইটো চলি আছে ন বেলেগ এজনী বিয়া পাতি মদ খোৱা মানুহৰ লগত নাথাকিলে কেনে আজিকালি চাৰ মদ খায় না মইও শিকিছো সেইকাৰণে মদ খাবলৈ মই এনেকে আৰু অকমান খাব শিকিব লাগিব না মতা মানুহ হোৱা শিকিবই তাই ঘৰলৈ ফোন কৰিলে কিন্তু মাৰি দিম দে মই মোৰ মোবাইল মই নাজানো ক'ত আছে মোৰ মোবাইলটো মই ক'ৰবাত এৰি থৈ আহিলোঁ ক'ত মই নাজানো মোৰ মোবাইল ক'ত আছে মই নিজে নাজানো ক'ত ফোন লগাইছে মদ আনিছিলো ছটিয়াই লৈছো মই তোমালোকৰ পানী চানি মুড নহয় নহয়
মাই গড, মানে আপোনালোকে দেখিছে কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব, ডেম ফুল, মানে মই পানী চানি পেলাই মেলি আৰু মানে মদ খাইছো বুলি পুৰা কেনে লাগিল, অ ডেম ফুল মই ডেম ফুল, মই কমেডি কৰিছো, আই বাপলে লগাই থৈ দিছা যে, এ হাঁহি দিলা হাঁহি দিলা হাঁহি দিলে, তুমি এনেকে কিয় কোৱা, মই কি মদ খাওঁ নেকি, মদ খোৱা নাই, মদ অকমান ছটিয়াই লৈছো ডেম ফুল আৰু সেইটো মই কিনি আনি পেলাই দি দিলো আৰু ওচৰ ৰুমটোক, ঠিক আছে, নাই খোৱা, আৰে ভাই নাই খোৱা, ঠিক আছে, তুমি কি খাইছো বুলি আছা নেকি, নাই খোৱা, আৰু এই পানী এয়া মুঠ নহয় ডেম ফুল হ'ল পানী, ডেম ফুল কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব, আৰু মই এতিয়া বহুত খঙত আছে, ও ঘৰলৈ ফোন কৰি দিয়া সিহঁতি কি অৱস্থা হ'লে সিহঁতি ডেম ফুল কওকচোন, তেওঁ ঠিক আছে বন্ধুসকল, এতিয়া আৰু দুইজনে মিলাম, মই একচুৱেলি ভাতে বনোৱা নাই, দুইজনে মিলাই পেলাই ভাত বনাম, ভাত বনাম, মই ভিডিঅ'টোৰ কাৰণে প্লানিং কৰি আছো, তেওঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, ডেম ফুল কেনে লাগিল ভিডিঅ'টো জনাব আপোনালোকে, তেওঁ লগ পাম ভিডিঅ'ত, সকলোকে লাভ ইউ অল এণ্ড বাই বাই।